আবেগৰ ভৰত বেকা হৈছে আপোনাৰ সন্তান। কিমান ওজনৰ বেগ কঢ়িয়ায় আপোনাৰ সন্তানে? স্কুল বেগৰ ভৰ, পঢ়াৰ অতিৰিক্ত বোজা কেনেকৈ সহিছে সিহঁতে? স্কুলৰ পৰা হেভি কিতাপ দিয়া হয়, ৰুটিন মতেতো কিতাপখিনি লৈ যোৱা হয়, তথাপিও মানে ভাৰী হয়, বেগখিনি দাঙিব নোৱাৰে বাচ্চাসকলে, ৰুটিন মতেই দিয়া হয় বেগখিনি। কণমানিহঁতৰ স্কুল বেগত প্ৰকৃততে কি থাকে, সঁচাকৈয়ে প্ৰয়োজন হয়নে ইমান বোজাৰ? প্ৰতি পুৱা দুপৰীয়াৰ চিৰাচৰি দৃশ্য এয়া। ভৱিষ্যতৰ সুনাগৰিক মানুহ হ'বলৈ আগবঢ়া কণমানিহঁতে পিঠিত প্ৰচণ্ড ওজনৰ বোজা কঢ়িয়াই আগবাঢ়িছে স্কুললৈ। বিশেষকৈ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ কণ কণ শিক্ষাৰ্থীহঁতৰ বেগৰ ওজন দেখিলে তবত মানিব আপুনি। চাওক এই দৃশ্য। এয়া গুৱাহাটী মহানগৰীৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ কণমানিৰ বেগৰ ওজন। এয়া 5.5 কেজি ওজনৰ বোজা প্ৰতিদিনে কঢ়িয়াইছে তৃতীয় শ্ৰেণীৰ কণমানিজনে। স্কুল বেগৰ ওজন হোমৱৰ্ক সন্দৰ্ভত এতিয়া কঠোৰ হৈছে মানৱ সম্পদ মন্ত্ৰণালয়। শিশু শিক্ষাৰ্থীক মাত্ৰাধিক ওজনৰ বেগ পঢ়াৰ বোজাত বাধা। শেহতীয়াকৈ মানৱ সম্পদ মন্ত্ৰণালয়ে জাৰি কৰিছে এক নিৰ্দেশনা। সেই নিৰ্দেশনা অনুসৰি প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ শিক্ষাৰ্থীক দিব নোৱাৰিব হোমৱৰ্ক। প্ৰথম দ্বিতীয় শ্ৰেণীৰ পাঠ্যক্ৰম হ'ব কেৱল ভাষা আৰু অংক। তৃতীয় চতুৰ্থ শ্ৰেণীতহে অন্তৰ্ভুক্ত হ'ব পৰিৱেশ বিদ্যা। প্ৰথম দ্বিতীয় শ্ৰেণীৰ স্কুল বেগৰ ওজন সৰ্বাধিক 1.5 কেজি। তৃতীয় চতুৰ্থ পঞ্চম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বেগৰ ওজন হ'ব 2-3 কেজি। ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ স্কুল বেগৰ ওজন সৰ্বাধিক হ'ব লাগিব 4 কেজি। অষ্টম নৱম শ্ৰেণীত স্কুল বেগৰ ওজন হ'ব লাগিব সৰ্বাধিক 4.5 কেজি। দশম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বেগৰ ওজন হ'ব লাগিব সৰ্বাধিক 5 কেজি। শেহতীয়াকৈ দিল্লীৰ পিছতেই পুডুচেৰীও মানি লৈছে কেন্দ্ৰৰ এই নিৰ্দেশনা। কিন্তু অসমত বাৰু কি হৈছে এই নিৰ্দেশনাৰ? আক্ষৰিক অৰ্থতেই অবাধ্য ৰাজ্যৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়। কেন্দ্ৰৰ নিৰ্দেশনা নামানে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে। ক্ষুব্ধ অভিভাৱক। HRDৰ অৰ্ডাৰ মতে আমাৰ ষ্টেট গভৰ্ণমেণ্টে এই ক্ষেত্ৰত নিৰ্দেশনা দিব লাগে। এতিয়া পণ্ডেচেৰী বা লক্ষদ্বীপে যিটো হেৰি কৰি দিলে, লক্ষদ্বীপৰ পৰা যিটো আমাৰ অৰ্ডাৰ তেওঁলোকে ইছ্যু কৰিছে, সেই তেনেকুৱা ধৰণৰ যদি অসম গভৰ্ণমেণ্টে কৰে আমি উপকৃত হ'ম। একাডেমিক কেৰিয়াৰ এটা গঢ়াৰ নামত এই কণ কণ বয়সতেই কণমানিহঁতে কিমান আৰু কঢ়িয়াব অতিৰিক্ত পঢ়াৰ বোজা? কেন্দ্ৰৰ নিৰ্দেশনা গৃহীত কৰিবলৈ কেতিয়া কঠোৰ হ'ব ৰাজ্য চৰকাৰ? কেমেৰা পাৰ্চন দশৰথ তালুকদাৰৰ সৈতে শোভানা চৌধুৰীৰ সহযোগত মনীষা কলিতা, ৰিপৰ্ট DY365।